ঢকুয়াখানা ঢকুয়াখানা আরক্ষী আর ঢকুয়াখানা আরক্ষী আজি আহি থানাত নহয় সুনীল গগৈ ঘরত আহি সুনীল গগৈ পরিয়ালক খুঁতপোষ করলে আর ইতিমধ্যে আমি প্রশ্ন করেছিল রেজাল্ট কেতিয়াকৈ পাম তেওঁলোকে কিন্তু স্পষ্টকে একো কব নোৱাৰিলে এতিয়া নহয় বুলি কলে আমি দেখুৱাই আছো ইয়া ইতিমধ্যে দীর্ঘ সময় সুনীল গগৈ ঘরত পরিয়ালক খুঁতপোষ করে ইতিমধ্যে আরক্ষীর রওনা হয়েছে আর আজি এটা কথা কব লাগবে ঢকুয়াখানা আরক্ষী বা লক্ষিমপুর আরক্ষীর স্টাইলটা চেঞ্জ হয়েছে আজি তেওঁলোকে থানাত নহয় ঘরত আহি সুনীল গগৈ যে পরিয়ালক খুঁতপোষ করেছে নিশ্চিতভাবে আমি পুৱাৰ ভাগৰ পৰা কথা পাতিবলৈ যত্ন করেছিল সুনীল গগৈ পরিয়ালৰ লগত তেওঁলোকে তেখেতসকলে জানিবলৈ দিছে যে প্রশ্ন একেখিনি প্রশ্ন আর উত্তরও পাইছে একেখিনি তারপরে কিন্তু তদন্ত আগ নেবাহে গেঠেলা যেন মারিছে ঠিক তেনেকুৱা পরিবেশে হয়েছে মই সুনীল গগৈ ঘরলৈকে যাবলৈ যত্ন করিম আর কি প্রশ্ন সুধিলে আসলতে কেনেকুৱা ধরনের তদন্ত করে আছে সেইখিনি মই সবিশেষ আমার দর্শকসকলক জানাবলৈ যত্ন করিম মই পুনৰ কৈছো এতিয়ালৈকে কিন্তু সুনীল গগৈ পরিয়ালে যি দাবি জনায় আছে যে দুর্নীতি নিবারক শাখায় সুনীল গগৈ হাতৰ পৰা যিটো মোবাইল সিজ কৰিছিলে সেই মোবাইলটোত থকা তথ্যখিনি এই তদন্ত প্রক্রিয়ার মাজলৈ অহা নাই হয়তো সেই তথ্যখিনি যথেষ্টখিনি ক্লু থাকিব পাৰে যথেষ্টখিনি কারণ থাকিব পাৰে কারণ সুনীল গগৈ পরিয়ালে বারম্বার দাবি এটাই কৰি আছে যে ইয়াত তৃতীয় পক্ষ জড়িত থকাটো এক প্রকার নিশ্চিত আর সেই তৃতীয় পক্ষৰ যদি অবস্থিতি ধৰা পেলাবলৈ হয় তেতিয়াহলে নিতান্ত এটা কথা কব লাগিব যে সেই যিটো বিশেষ ফোন দুর্নীতি নিবাৰক শাখায় এটা সিজ কৰি থৈছে সেই ফোনত থকা যিখিনি ডাটা সেইখিনি পাবই লাগিব এতিয়ালৈকে কিন্তু মই পুনৰ কৈছো এতিয়ালৈকে সেই ডাটা ফোনটোৰ প্ৰসংগ এতিয়ালৈকে অহা নাই ফোনটোত থকা ডাটাৰ প্ৰসংগ অহা নাই মই সুনীল গগৈ ঘৰলৈ গৈ আছো মোৰ সহযোগীৰ সৈতে আৰু দেখুৱাবলৈ যত্ন কৰিম কথা পাতিবলৈ যত্ন কৰিম দীৰ্ঘ সময় ইয়াত থকাৰ অন্তত আচলতে কি পালে ঢকুৱাখানা আৰক্ষীয়ে কেনেকুৱা ধৰণৰ তথ্য পাতি ইত্যাদি পালে আহি উপস্থিত হৈছোহি আৰু পুৱা আমি কথা পাতিছিলোঁ পুৱাৰ ভাগত এটা কথা কৈছিলে যে তৃতীয় শক্তি জড়িত থাকিব পাৰে আৰু সেই বিষয়ে আজিনো কি সুধিলে সেয়া আমি জানিবলৈ যত্ন কৰিম এয়া মাতৃ বাহিৰত বহি আছে কথা পাতিব নোৱাৰোঁ যিহেতু তেখেতে অসুস্থ গতিকে বিচাৰি দেখুৱাইছোঁ কেৱল চকু পানী টুকি আছে আৰু বিশেষ একো নাই সুনীল গগৈ মাতৃক দেখুৱাবলৈ যত্ন কৰিব কিবা ক'বনে অকণমান যদি ক'ব পাৰে থানাৰ পিছত আজি আপোনালোকৰ ঘৰ পালেহি পুলিচ আজি নতুনত্ব কি আছে সোধপোছত পিছত বিশেষ নাই তেওঁলোকে তদন্ত চলাই আছো বুলি জনাইছে সেইটো মতে তেওঁলোকে কৰি আছো বুলি কৈছে ইমানে জানো আজি কি সোধা পোছা কৰিলে তেওঁলোকে আপোনাক সেই আজি যিজন ছাৰ আহিছিলে সেইজনে মোক আগতে সোধপোছ কৰা নাছিলে নতুন তেখেত নতুনেই নে তাৰে মই নাজানো মোক আজি নতুনকে তেওঁ সেইখিনি কথাখিনি সুধিছে আৰু সেইখিনিয়ে মই জনাইছোঁ ইমান সেই যিটো বিশেষ ফোনৰ কথা কৈছিলে যে সুনীল গগৈ হাতৰ পৰা যে দুৰ্নীতি নিবাৰক শাখাই ফোনটো ছিজ কৰি থৈছে সেই ফোনটোত থকা ডাটা বিষয়ে আপুনি কিবা সুধিছিলে নেকি নাই এতিয়া ইমান একো সোধা নাই তেওঁলোকে পিছত আকৌ আহিম বুলি কৈছে আপুনি সেই ফোনটোৰ কথা তেওঁলোকক কিয় সোধা নাই যে আপোনালোকৰ ওচৰত ফোন আছে আছে তেওঁলোকে আহিম বুলি কৈছে যে সেইটো কাৰণে এতিয়া মোৰ কথাখিনি পাতি আছিলোঁ সেইটো কাৰণে আপুনি সেই প্ৰশ্নটো কৰিবনে যে ফোন কৰিম বুলি ভাবি আছোঁ তৃতীয় কোনদিনা লৈ গৈছিলে ফোনটো আমাৰ ইয়াৰ পৰা কেতিয়া ছিজ কৰিছে সেইটো তাত তেতিয়াই ৰাখিছে নেকি গুৱাহাটীতে সেইটো প্ৰথমটো মোবাইল তাতে ৰাখিছে আৰু দ্বিতীয় এটা মোবাইল তেওঁলোকৰ ওচৰত আছিলে যে তেওঁ লৈছিলে সেইটো ইয়াত সেইদিনা ঘটনা হোৱা দিনাখন আহি তেওঁলোকে তেতিয়া লৈ গ'ল মানে তৃতীয় শক্তিৰ যিটো অস্তিত্ব সেইটো পাবলৈ হ'লে সেই গুৱাহাটীত ছিজ কৰা সুনীল গগৈ ফোনটো পাবই লাগিব আপুনি কৈছিলে ঠিক তেনেকুৱা কেতিয়াকৈ আচলতে সেই ফোনটো এই তদন্ত প্ৰক্ৰিয়ালৈ আনিব তদন্তটো কালি আপোনাক জাননী দিছিল নেকি যে মই ঘৰলৈ আহিম তেওঁলোক জনাইছিলে এপাক আমি কাইলৈ এপাক যাব পাৰোঁ বুলি কৈছিল এনে বাক্য কৈছে নেকি আৰু থানালৈ নামাতিব বুলি আপোনালোকক কৈছে নেকি যে পাঁচ দিন গ'ল ৰাতিপুৱা গ'ল গধূলি আহিল আকৌ তেনেকুৱা প্ৰক্ৰিয়া কৰিবনে নে নকৰে শেষ হৈছে নাই সেই বিষয়ে একো জনোৱা নাই এতিয়া আকৌ মাতিবও পাৰে ন হয় সেই বিষয়ে একো জনোৱা নাই মাতিম নামাতিম সেই বিষয়ে আমাক জনাওক আজি আকৌ আহিম বুলি কৈছে নেকি
আজি এপাক হয়তো আহিবও পাৰে সময় হলে কিন্তু সঠিককে কোৱা নাই আপুনি পূবৰ স্থিতিটো অটল আছেনে আপুনি যিটো আছো আমি যিটো জানো হেতুতে আছো আৰু আমাক যিটো লাগে হেতুকে সদায় দাবী জনায় আহিছো আমি হেতুৱে জানো এতিয়া মনত কি খুদ হৈ আছে সুনীল গগৈ জিয়াই আছেনে সুনীল গগৈ অপহৰণ কৰি থৈছেনে বেলেগ কিবা কৰিছে বুলি ভাবে আপুনি ইমান অন্ধকাৰ ছন্ন পৰিবে তাকে সন্দেহটো এতিয়া একো কৰিব নোৱাৰা হৈছোঁ তেওঁলোকৰ মতেতো জীৱিতই আছে বুলি কৈছে আৰক্ষী মতে আৰক্ষী মতে তেওঁ হয়তো জীৱিতই আছে কাণ্ড হত্যাকাণ্ডৰ লগত জড়িত হৈ এনেকেই বুলি কৈছে লুকাই আছে এতিয়া সেইটোৱে মোৰ যদি লুকাই আছে মোৰ কাৰণেই ভাল হয় সেইটো কাৰণে উলিয়াই আনক যদি দুখ কৰিছে শাস্তি দিয়ক হয় মই পুনৰ কৈছোঁ যে এয়া হ'ল পূৰ্বৰ উত্তৰ স্থিতি সুনীল গগৈ যি পত্নীৰ পূৰ্বৰ স্থিতিত অটল আছে একেখিনিয়ে কথা যদি আৰক্ষীয়ে কোৱাৰ দৰে প্ৰমাণ সহকাৰে সুনীল গগৈক জীয়া বা উলিয়াই আনিব পাৰে তেতিয়াহ'লে তেওঁ সেইটো আচলতে বিচাৰিছে সুনীল গগৈ পত্নী আৰু আজি মই পুনৰ কৈছোঁ যে ঢকুৱাখানাৰ আৰক্ষীৰ ষ্টাইল সলনি হৈছে এবাৰ থানাত নহয় থানাৰ পৰিৱৰ্তে ঘৰত আহি সোধ পোছ কৰিছে সুনীল গগৈ পৰিয়ালক ইয়াৰ পিছত আৰু তদন্ত কোনফালে যায় সেয়া আমি দাৰ বাটেৰে দায় দি থাকিবৰ কাৰণে আমি যত্ন আছে চেষ্টা কৰিম।